আজি আমার স্থলত উপস্থিত হয়েছে। ভাল লাগিছে ন? ভাগৰি ভাগৰি ল'ৰা ছোৱালীবিলাকৰ সংখ্যা কমি আহিলে আৰু, নহ'লে যথেষ্ট ল'ৰা ছোৱালী আছে গাঁওখনত। আমাৰ বেটাটো একে চাই থৈ গ'ল, বেটা এইটো একদম চিভিল ড্ৰেছত আহি গ'ল। বেটা বেটা আহা আহা, এপাক নাচিবা আহা, অঁ আমাৰ বেটা আদি আহা প্লিজ আহা আহা না আহা, আমাৰ বেটা ৰাজতে লুকাইছে। অঁ বেটা আহা বেটা আহ আহা, একদম ধুনীয়া ধুনীয়া ছোৱালী আহিছে দেখিছা, লগৰ ছোৱালী নাচিবলৈ আহ আহা আহ, নাচি ভাল লাগিব আহা। আরে দেখা ভাল হয়ে যায়।
লাইক কমেন্ট আৰু এটা শেয়ার কৰি দিব পাইলে সাবস্ক্রাইব কৰি ৰাখিব আৰু বেল আইকনটো আপোনালোকে টিপি থব যাতে মোৰ চেনেলবিলাক সদায় পাই থাকে আৰু আজি মই শৰাইত যে সজাই দিলোঁ দুযোৰ তামোল দিছিলোঁ দুযোৰ তামোলৰ ভিতৰত এযোৰ তামোল গুচৰি দলটোৱে হেৰি তেওঁলোকে নিলে আৰু এযোৰ তামোল মোলৈ ৰাখি থ'লে আৰু এই তামোলযোৰ যে ৰাখি থ'লে এই তামোলযোৰ যে শৰাই ধুনীয়াকৈ যে সজাই পেলাই গৃহস্থক যে দি থৈ যায় এই তামোলযোৰ কিয় বাৰু দিয়ে আপোনালোকে সেইটো কথা মোক এবাৰ কমেণ্ট কৰি জনাবচোন আৰু মই অৱশ্যে ভাবি লওঁ মোৰ মনটোৱে ভাবি মই ভাবিছোঁ মানে এইযোৰ মানে লক্ষী হিচাপে ঘৰৰ গৃহস্থক আকৌ পুনৰ মানে এযোৰ তামোল এৰি থৈ যায় লক্ষী হিচাপে মানে এযোৰ তামোল লক্ষী হিচাপে গৃহস্থক ঘৰৰ গৃহস্থক এৰি থৈ যায় কিন্তু আপোনালোকৰ মতামত মতে কি হয় আপোনালোকে এবাৰ কমেণ্ট কৰি জনাবচোন কি হয়নো